কার্বিআংলঙৰ সেউজ পাহাৰত চলিছে বনথংখৰ অঘোষিত প্ৰতিযোগিতা। কাজিৰঙাৰ পৰ্যটন উদ্যোগৰ গইনালৈ পাহাৰ ধ্বংস কৰি একাংশ নামি পৰিছে সুবিশাল অট্টালিকা নিৰ্মাণত। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ দিশত পাহাৰ ধ্বংস কৰি চলা নিৰ্মাণ কাৰ্যই কাজিৰঙাৰ বন্যপ্ৰাণীৰ প্ৰতিও যে ভাবুকিৰ সৃষ্টি কৰিব তাৰ প্ৰতি ভিক্ষেপ নাই সংশ্লিষ্ট চৰকাৰী বিভাগসমূহৰ। বানৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণীৰ ত্ৰাণকৰ্তা স্বৰূপ কাৰ্বি পাহাৰৰ অবাধ খননে বন্যজন্তুৰ প্ৰতি সৃষ্টি কৰা ভাবুকিক আওকাণ কৰি অব্যাহত থকা পাহাৰ ধ্বংসৰ বিৰুদ্ধে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কাজিৰঙাত। ইফালে ভূতৰ ওপৰত দানৱপৰাটি শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰৰ একলব্য ৰেচিডেঞ্চিয়েল স্কুল প্ৰজেক্ট নিৰ্মাণৰ বাবেও পাহাৰৰ এটা বৃহৎ অংশক সহায় নিৰ্মাণ কাৰ্যৰ প্ৰস্তুতি চলোৱাৰ অভিযোগ উত্থাপন কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। যুৱ ছাত্ৰৰ অভিযোগ, 2019 চনতে সৰ্বোচ্চ ন্যায়ালয়ে কাজিৰঙাৰ দাঁতিকাষৰীয়া কাৰ্বি পাহাৰত খনন কাৰ্যত নিষেধাজ্ঞা জাৰি কৰাৰ পাছতো চৰকাৰী পক্ষৰ জ্ঞাতসাৰে চলি আছে পাহাৰ ধ্বংস। এই ক্ষেত্ৰত যুৱ ছাত্ৰ পৰিষদৰ দাবী, কাজিৰঙাৰ বন্যজন্তুৰ সুৰক্ষাৰ স্বাৰ্থত চৰকাৰে অতি শীঘ্ৰেই ইয়াৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰক, উন্নয়নৰ নামত বন ধ্বংস কৰা নচলিব বুলিও স্পষ্ট মত সংগঠনটোৰ। আমি যে কাজিৰঙাত উন্নয়ন লাগে বা কাজিৰঙাত বিভিন্ন ধৰণৰ অনুষ্ঠানবিলাক যে কাজিৰঙাত গঢ় লৈ উঠিব লাগে তাক আমি সদায় কাজিৰঙাবাসী ৰাইজ হিচাপে বা যুৱ ছাত্ৰ পৰিষদৰ হিচাপে সদায় আমি তাক স্বাগতম জনাই আছোঁ। কিন্তু আমি তাকো তাৰ বিপৰীতেও আমি এটা কথা কৈ আছোঁ যে কোনো কাৰণতে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ বিপৰীত দিশে থকা দক্ষিণ পাহাৰৰ যিটো পাহাৰ আছে সেই পাহাৰটোক যাতে খনন কাৰ্য কৰি গছ কাটি পেলাই কোনো কাৰণতে আকৌ কিন্তু আমাক উন্নয়নো নালাগে। সেই কথাষাৰ আমি অসম চৰকাৰক বা ভাৰত চৰকাৰক বন মন্ত্ৰীকে হওক আমি বাৰে প্ৰতি এই কথাখিনি কৈ থকা হৈছে। তাৰ পাছতো আমি দেখিবলৈ পাইছোঁ যে আজিৰ তাৰিখতো কিন্তু আমাৰ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ থাকে থকা পাহাৰ যিটো কাৰ্বি আংলং পাহাৰ সেই পাহাৰটো আজি দেশতো ইমান নিজৰ সৰু সৰু কিছুমান স্বাৰ্থৰ কাৰণে আজিৰ তাৰিখতো কিন্তু এক খনন কাৰ্য বা গছ কটাৰ কাৰ্য চলি আছে। অতি পৰিতাপৰ বিষয় যে কাজিৰঙা যেতিয়া ৰাষ্ট্ৰীয় উদ্যানৰ বানপানী এটা হয় সেই বানপানীৰ সময়ত কিন্তু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিমানখিনি জীৱ জন্তু আছে গোটেই জীৱ জন্তুবিলাকে আশ্ৰয় ল'বলৈ সেই কাজিৰঙাৰ দক্ষিণ দিশে থকা কাৰ্বি আংলং পাহাৰলৈ ঢাপলি মেলে। যে 2019 চনত উচ্চতম ন্যায়ালয়ে এক নিৰ্দেশনা জাৰি কৰিছিল যে কোনো কাৰণতে কাজিৰঙাৰ দক্ষিণ দিশে থকা যিটো পাহাৰ সেই পাহাৰৰ খনন কাৰ্য আছে বা গছ কটাৰ কাৰ্য আছে কোনো কাৰণতে যে হ'ব নোৱাৰে তেনেকুৱা ধৰণৰ এক নিৰ্দেশনা জাৰি কৰিছিল। কিন্তু আজি আমি দেখিবলৈ পাইছোঁ যে ভাৰত চৰকাৰে চেণ্ট্ৰেল গভৰ্ণমেণ্টেই আজি কিন্তু তাৰ উচ্চতম ন্যায়ালয়ক অৱমাননা কৰি আজিৰ তাৰিখত কিন্তু বহুত এটা ডাঙৰ বৃহৎ এৰিয়া খনন পাহাৰ খনন কাৰ্যত তেখেতসকলে লাগি আছে আৰু গছ কটাত লাগি আছে। কিন্তু আজি ভাৰত চৰকাৰে একালব্য ৰেচিডেণ্ট স্কুল গভ বুলি যিখন আপোনাৰ কাজিৰঙালৈ কাৰ্বি আংলঙত কাৰ্বি আংলঙলৈ আপোনাৰ স্কুলখন আনিছে তাত কিন্তু পাহাৰ খনন কাৰ্যসূচী কৰি পেলাই বা বহুত এটা বিশাল এৰিয়াত গছ কাটি পেলাই সেই স্কুলখন বনাবলৈ তেখেতসকলে যুঁজা চলাই আছে। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ তথা কাজিৰঙা ৰাইজ হিচাপে আমি দাবী জনাইছোঁ যে অতি সোনকালে এই পাহাৰখনৰ কাৰ্যসূচী লগতে যি কাজিৰঙাৰ গছ কাটি শেষ কৰি পেলাইছে সম্পূৰ্ণভাৱে তাক বন্ধ কৰিবৰ বাবে আমি যুৱ ছাত্ৰ পৰিষদৰ ফালৰ পৰা দাবী জনাইছোঁ। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, কাজিৰঙা।